এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে বিৰিঞ্চি বৰাৰ দুলাল বৰা। মই দেখুৱাইছো ধনৰ বিনিময়ত চাকৰি, এখন যিখন বেনাৰ মই দেখুৱাইছো, ধনৰ বিনিময়ত চাকৰি, স্পেচিয়েল অফাৰ, স্পেচিয়েল অফাৰ দিয়া হৈছে ধনৰ বিনিময়ত চাকৰি। তেওঁলোকে দেখুৱাই চাকৰি চাকৰি চাকৰি, মই দেখুৱাইছো এগৰাকী চাকৰি বিক্ৰী কৰা এগৰাকী ব্যক্তি, মই দেখুৱাইছো দুলাল বৰা, তেওঁ প্ৰতীকী ৰূপত প্ৰতিবাদ সাব্যস্ত কৰিছে চাকৰি বিক্ৰী কৰিছে আপুনি। হয়, চাকৰি মানে পইচাৰ বিনিময়ত চাকৰি, এইটো আমি 3,00,000 টকা দিলে আমি এটা চাকৰি দিম, ফৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড যে নহওক আমি প্ৰমাণ পত্ৰ মত বেছ কৰি দিম, কিন্তু ডুপ্লিকেট চাৰ্টিফিকেট হ'লেও দিব পাৰিম, ডুপ্লিকেটো পাব, চিন্তা নাই। আপুনি যদি কোনোবা মেনেজ কৰি আনিব পাৰে চাৰ্টিফিকেট, আপোনালোকে চাকৰি পাব। পুলিচে ধৰিলে পুলিচলে আমি ভয় নকৰোঁ, কাৰণ পুলিচটো আমাৰ হাতৰ বস্তু, পুলিচেতো আমাৰ হৈয়ে কাম কৰে যি নহওক। গতিকে এতিয়া মানে এই গোটেই বস্তুটো প্ৰমাণিত হৈ গৈছে, তেওঁলোকৰ নিজৰ নেতা পালি নেতাই প্ৰমাণিত কৰিছে, কাৰণ 3,00,000টো তেওঁলোকে নামতহে কৈছে, আচলতে 15,00,000-20,00,000 টকা পৰ্যন্ত একোজন কেণ্ডিডেটৰ পৰা তেওঁলোকে লৈছে। আৰু এতিয়া আপোনালোকে দেখিছে দীবন ডেকাৰ নাম যি খাঙুৰখাৰ পৰিছিল, সেই দীবন ডেকা কিন্তু SI কেলেংকাৰীত ধৰা পৰিছিল, তেওঁ অভিযুক্ত আছিল, তেওঁ কাৰাবাস পৰ্যন্ত খুট খাটিছিল। তাৰ পাছত সেই RSSৰ নেতা BJPৰ নেতা দীবন ডেকা ওলাই আহি পেলাই পুনৰ আজিৰ যিগৰাকী সভাপতি ভৱেশ কলিতা তেওঁৰ লগত সঘনাই উঠা বহাটো এটা কথা প্ৰমাণিত কৰে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে আজিৰ তাৰিখত যিবিলাক দালাল, চাকৰিৰ দালাল, চাকৰি বেহা বেপাৰ কৰা যিসকল দালাল, তেওঁলোকক সুৰক্ষিতহে কৰিছে, আৰু আমাৰ যিবিলাক ল'ৰা ছোৱালী আছে, যিবিলাক কেণ্ডিডেট আছে, তেওঁলোকৰ কপাল খাইছে তেওঁলোকে। গতিকে আমি এই যিটো সমগ্ৰ ঘটনা হৈছে, চাকৰিৰ নামত যিবিলাক ধন লোৱাৰ যিটো এটা বেহা বেপাৰ হৈছে, এই বেহা বেপাৰৰ এটা উচ্চ স্তৰৰ তদন্ত বিচাৰিছোঁ। ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যা নোহোৱাহেঁতেন এই সমগ্ৰ ঘটনাৰ আজিৰ তাৰিখত অসমৰ ৰাইজে গম নাপালেহেঁতেন, কেনেকৈ একো একোজন কেণ্ডিডেটৰ পৰা তেওঁলোকে 3,00,000 টকা সৰকাইছে, 3,00,000,000 টকা সৰকাইছে, আৰু এই সৰকাৰে তেওঁলোকে আমাৰ ল'ৰা ছোৱালীবিলাকৰ ওপৰত মাধ মাৰ মাতিছে, আৰু এফালে তেওঁলোকে দুৰ্নীতিৰ প্ৰতি শূন্য সহনশীলতাৰ যিটো শ্লোগান আওৰাইছে, এইটো কিন্তু অসমৰ ৰাইজে গম নাপালেহেঁতেন। গতিকে আমি ইয়াৰ এটা উচ্চস্তৰীয় তদন্ত বিচাৰিছোঁ, এটা CBI তদন্ত হ'ব লাগে, উচ্চস্তৰীয় তদন্ত হ'ব লাগে, আৰু ৰৌ বৰালি প্ৰকল্পে যিয়ে নহওক সকলোকে তদন্তৰ ৰাজ্য আদালতত হ'ব, এইটো তদন্ত ৰাজ্য আদালত, এইবিলাকৰ ওপৰত বিশ্বাস নাই, CBIৰ ওপৰত বিশ্বাস নাই, উচ্চতম ন্যায়ালয়ৰ ওপৰত বিশ্বাস নোহোৱা হৈছে, নগাঁও কোৰ্টতো বিশ্বাস নাই। গতিকে আমাৰ ৰাজ্য আদালতত হ'ব বিচাৰ, চাকৰি চাকৰি। এয়া হৈছে অভিনৱৰ প্ৰতিবাদ, যি চাকৰিৰ নামত শেহতীয়াভাৱে যি কেলেংকাৰী হোৱাৰ অভিযোগ উত্থাপন হৈছে, ইন্দ্ৰাণী তহবিলদাৰৰ যি ঘটনা তাক লৈ এক অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰিছে বাতৰ নাটৰ জৰিয়তে। মই দেখুৱাইছোঁ নগাঁও মহাবিদ্যালয়ৰ নগাঁও কলেজ চক, নগাঁও মহাবিদ্যালয় সমীপৰ নগাঁও কলেজ চকত ক্লক টাৱাৰৰ সমীপত এখন বাতৰ নাট মঞ্চস্থ কৰিছে বিৰিঞ্চি বৰা আৰু দুলাল বৰা। আৰু এইগৰাকী বিৰিঞ্চি বৰাই কিছুদিন পূৰ্বে যি মহাদেৱৰ ভাও লৈ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰি সমগ্ৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চৰ্চিত হৈছিলে, আৰু বিৰিঞ্চি বৰাই পুনৰ দেখিবলৈ পোৱা গৈছে যে চাকৰি, ধনৰ বিনিময়ত চাকৰি, মাত্ৰ 3,00,000 টকাত চাকৰি, এনে বেনাৰ লৈ এখন বাতৰ নাট সাব্যস্ত কৰিছে, বাতৰ নাট মঞ্চস্থ কৰিছে, লগত আছে দুলাল বৰা, দুয়োগৰাকীয়ে যি নাট নাট কৰিছে তাই সেই নাটে কিন্তু বাতৰ নাটে দৃষ্টি আকৰ্ষণ কৰিছে নগাঁৱৰ বহুগৰাকীৰ।